নমস্কাৰ মই উৎপল আৰম্ভ কৰিছোঁ দি ক্ৰছকাৰেণ্ট টেক দুহেজাৰ আঠ চনৰ ছাব্বিছ নৱেম্বৰ এটা ভয়ংকৰ নিশা আছিল ভাৰতৰ প্ৰতিৰক্ষা ব্যৱস্থাৰ চকুত ধূলি দি পাকিস্তানৰ পৰা অহা দহজনীয়া এটা কুখ্যাত সন্তাসবাদী দলে মায়ানগৰী মুম্বাইত চলাইছিল শতিকাৰ বৃহৎ সন্তাসবাদী আক্ৰমণ ছত্ৰপতি শিৱাজী টাৰ্মিনেল মুম্বাইৰ বিখ্যাত তাছ হোটেল ৱেৰয়ে ট্ৰাইডেণ্ট নিয়াৰিমিয়ান হাউচ আদি স্থানত অত্যাধিক মাৰাণাস্তৰে সজ্জিত পাকিস্তানী সন্ত্ৰাসবাদী দলটোৱে নিৰীহ জনতাৰ ওপৰত নিৰ্বিচাৰে গুলীচালনা কৰি তেজৰ ফাকু খেলিছিল সমগ্ৰ পৃথিৱী কঁপাই যোৱা মুম্বাই সন্ত্ৰাসবাদী আক্ৰমণে আজি তেৰ বছৰ সম্পূৰ্ণ কৰিলে দুহেজাৰ আঠ চনৰ ছাব্বিছ নৱেম্বৰত সংঘটিত এই ভয়ংকৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল এশ ছয়ষষ্ঠিজন লোকে আৰু আহত হৈছিল হাজাৰতকৈও অধিক সদাব্যস্ত মুম্বাই চহৰক আকস্মিকভাৱে পেঁপোৱা লগোৱা এই সন্তাসবাদী আক্ৰমণৰ ভয়াৱহ ছবি এতিয়াও সমগ্ৰ দেশবাসীৰ মনত সজীৱ হৈ আছে আমি আজি তাৰে বিছখন ছবি আপোনালোকক দেখুৱাব খুজিছোঁ যি বিছখন ছবিয়ে আপোনাক কৈ যাব সেই বিভীষিকাময় দিনটোৰ কথা কাশপ আৰু অন্যান্য সন্তাসবাদীসকলক মাছ ধৰা মানচিত্ৰ বুজোৱা জি পি এছ আৰু কম্পাছ ব্যৱহাৰৰ প্ৰশিক্ষণ দিয়া হৈছিল কাশপে ভাবিছিল যে তেওঁক মেৰিনলৈ যাবলৈ প্ৰশিক্ষণ দিয়া হৈছে আৰু তাৰপিছত এটা ভাল চাকৰি পাব কিন্তু তেওঁলোকক পঠোৱা হৈছিল ভাৰতলৈ কুটাঘাতমূলক কৰ্ম সংঘটিত কৰিবলৈ আক্ৰমণৰ সময়ত সন্তাসবাদীসকলৰ ওচৰত ভুৱা পৰিচয় পত্ৰ আছিল যিয়ে দেখুৱাইছিল যে তেওঁলোক হায়দৰাবাদৰ ছাত্ৰ আছিল আৰু এইটো কৰা হৈছিল ভাৰতীয়সকলক বিভ্ৰান্ত কৰিবলৈ দুহেজাৰ আঠ চনৰ ছাব্বিছ নৱেম্বৰত মুম্বাইত সন্তাসবাদী আক্ৰমণ সংঘটিত কৰা সন্তাসবাদীসকলে পূৰ্বেও দুবাৰ চেষ্টা চলাইছিল এবাৰ তেওঁলোকৰ নাওখনে এটা শিলত খুন্দা মাৰিছিল যদিও তেওঁলোকে ডুব যোৱাৰ পৰা ৰক্ষা পৰিছিল আক্ৰমণত জড়িত দহজন সন্তাসবাদী আছিল আজমল আমিৰ আবু ইছমাইল ডেৰা হাফিজ আৰ্ছাদ বাবৰ ইমৰান জাভেদ ছুৱেব নাজিৰ আহমেদ নাচিৰ আব্দুল ৰহমান ফাহদুল্লা আৰু আজমল কাশপ ইয়াৰে নজন সন্তাসবাদী নিহত হৈছিল আৰু কেৱল কাশপ জীৱিত অৱস্থাত ধৰা পৰিছিল কৰাচীৰ পৰা নাৱেৰে দহজন আক্ৰমণকাৰী মুম্বাইত প্ৰৱেশ কৰিছিল আক্ৰমণকাৰীসকলে নিশা প্ৰায় আঠ বজাত কুলাবাৰ ওচৰৰ সাপ পেৰেডৰ মাছৰ বজাত অৱতৰণ কৰিছিল তাৰ পৰা তেওঁলোকক চাৰিটা গোটত বিভক্ত কৰা হৈছিল আৰু টেক্সিৰে তেওঁলোকৰ নিজ নিজ লক্ষ্যৰ ফালে আগবাঢ়িছিল মুম্বাইৰ ৰিহুদীসকলৰ নৰমিন হাউচ সন্ত্ৰাসবাদীৰ প্ৰধান লক্ষ্য আছিল উগ্ৰপন্থীসকলে ইয়াত গুলীচালনা কৰিছিল দেৱালত দেখা পোৱা তেজৰ চিটিকনি ইয়াৰ লক্ষণ কিন্তু উদ্ধাৰ কৰিবলৈ অহা এন এছ জি কামাণ্ডোসকল এটা ভুল ভৱনত অৱতৰণ কৰিছিল কাৰণ তেওঁলোকক অনা হেলিকপ্টাৰৰ পাইলটজনে নৰ্মিন হাউচ চিনি নাপাইছিল নিশা প্ৰায় চাৰে ন বজাত দুজন সন্তাসবাদীয়ে মুম্বাইৰ ছত্ৰপতি শিৱাজী টাৰ্মিনেলৰ মুখ্য হলত প্ৰৱেশ কৰে আৰু নিৰ্বিচাৰে গুলীবৰ্ষণ আৰম্ভ কৰে তেওঁলোক দুয়োৰে হাতত এক কে ফৰ্টি চেভেন ৰাইফল আছিল আৰু পোন্ধৰ মিনিটৰ ভিতৰত তেওঁলোকে আঠাৱন্নজন লোকক হত্যা কৰিছিল আৰু এশ নজনক আহত কৰিছিল ছয় নম্বৰ ফটোত দেখা গৈছে আক্ৰমণৰ পিছত ছত্ৰপতি শিৱাজী টাৰ্মিনেল ৰেল ষ্টেচনত তেজ পৰিষ্কাৰ কৰি থকা এজন ছুইপাৰ আৰু সাত নম্বৰ ফটোত দেখা গৈছে আক্ৰমণৰ পিছত ছত্ৰপতি শিৱাজী টাৰ্মিনেল ৰে'ল ষ্টেচনত এজন বৃদ্ধ লোকক সহায় কৰা এজন আৰক্ষী আঠ নং ফটোত দেখা গৈছে মুম্বাই আক্ৰমণত তেওঁৰ সহকৰ্মীসকলৰ সৈতে এজন আঘাতপ্ৰাপ্ত সাংবাদিকক উল্লেখ যে আক্ৰমণৰ লাইভ মিডিয়া কভাৰেজে সন্তাসবাদীসকলক যথেষ্ট সহায় কৰিছিল কাৰণ বাহিৰত কি হৈ আছে সন্তাসবাদীসকলে ভিতৰৰ টিভিত সকলো দেখা পাইছিল ন নং ফটোত দেখা পোৱা গৈছে দুহেজাৰ আঠ চনৰ সাতাইছ নৱেম্বৰৰ ৰাতিপুৱা এজন আৰক্ষী বিষয়াই মুম্বাইৰ কুলাবা অঞ্চলত নিজৰ পজিশ্যন লৈ আছে তাছ অবেৰয় আৰু নৰমিন হাউচত সন্তাসবাদীয়ে কেইবাজনো লোকক বন্দী কৰি ৰাখিছিল সুৰক্ষা বাহিনীয়ে ষাঠি ঘণ্টাৰ অভিযানৰ পিছত সকলো সন্তাসবাদীকে হত্যা কৰে আক্ৰমণৰ সময়ত আন্তঃৰাষ্ট্ৰীয় বাণিজ্য সম্পৰ্কীয় ইউৰোপীয় ইউনিয়নৰ সংসদীয় সমিতিৰ কেইবাজনো সদস্যও তাছ হোটেলত উপস্থিত আছিল যদিও তেওঁলোকৰ কোনো ক্ষতি হোৱা নাছিল অবেৰয়ত উপস্থিত থকা বহুতো লোক সুপৰিচিত আছিল তেওঁলোকৰ ভিতৰত ভাৰতীয় সাংসদ এন এন কৃষ্ণদাস আছিল যিয়ে প্ৰখ্যাত ব্ৰিটিছ ব্যৱসায়ী ছাৰ গুলাম দুপৰীয়াৰ সৈতে নৈশ ভোজন কৰি আছিল এই ছবিখন কমাণ্ডোসকলৰ যিয়ে নৰ্মিন হাউচত অভিযানৰ বাবে অৱতৰণ কৰিছিল ছাব্বিছ নৱেম্বৰৰ আক্ৰমণৰ পিছত মুম্বাইৰ জুহুৰ পাঁচটাৰকা হোটেল জে ডব্লিউ মেৰিয়টৰ বাহিৰত থিয় হৈ থকা সেনা জোৱানসকল আক্ৰমণৰ পিছত মুম্বাইৰ সকলো মুখ্য হোটেলত নিৰাপত্তা বৃদ্ধি কৰা হৈছিল তাজ হোটেলত বন্দীসকলক মুক্ত কৰিবলৈ এটা অভিযান চলোৱা হৈছিল অভিযানৰ সময়ত স্নিফাৰ কুকুৰৰ সৈতে তাজ হোটেলৰ পৰা ওলাই অহা এয়া কামাণ্ডোসকল সাতাইছ নৱেম্বৰ দুহেজাৰ আঠ তাৰিখে এজন চি আৰ পি এফ জোৱানে নৰ্মিন হাউচৰ বাহিৰত টহল দি আছিল এই ঠাইখন সন্তাসবাদীসকলৰ মুখ্য লক্ষ্য আছিল ভাৰতীয় সৈন্যসকলে তাজ হোটেলৰ বাহিৰত তেওঁলোকৰ অৱস্থান লয় এই ছবিখন দুহেজাৰ আঠ চনৰ সাতাইছ নৱেম্বৰ আছিল যেতিয়া সন্তাসবাদীসকলক হত্যা কৰিবলৈ এটা অভিযান চলোৱা হৈছিল ষোল্ল নম্বৰ ছবিখনত দেখা গৈছে যে ষাঠি ঘণ্টা দীঘলীয়া অভিযান সমাপ্ত কৰাৰ পিছত কামাণ্ডোসকল উভতি আহিছিল আৰু ৰাইজে তেওঁলোকক আদৰণি জনাইছিল দুহেজাৰ আঠ চনৰ সাতাইছ নৱেম্বৰত মুম্বাইৰ কুলাবা মাৰ্কেট এলেকাত সেনাই পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনে সন্তাসবাদী আক্ৰমণৰ পিছত মুম্বাইৰ তাজ হোটেলৰ এয়া বাহিৰৰ দৃশ্য ভিতৰত গুলীবৰ্ষণ আৰু বিস্ফোৰণ হৈছিল আৰু বাহিৰত মানুহৰ হাহাকাৰ সৃষ্টি হৈছিল ঊনৈছ নৱেম্বৰ ছবিত দহজন সন্ত্ৰাসবাদীৰ ভিতৰত একমাত্ৰ জীৱিত অৱস্থাত ধৰা পৰা আজমল কাছপ কাছবক চাৰি বছৰৰ বাবে কাৰাবাক দিয়া হৈছিল ইয়াতে তেওঁ মাৰাঠী শিকিছিল তেওঁৰ প্ৰতিটো সোণালীত ৰাজকোষৰ এক লাখ টকাকৈ খৰচ হৈছিল কাছৰ নিৰাপত্তা আৰু পৰীক্ষণৰ বাবে প্ৰায় তিয়াল্লিছ কোটি টকা ব্যয় হৈছিল আৰু দুহেজাৰ বাৰ চনৰ একৈছ নৱেম্বৰত তেওঁক ফাঁচী দিয়া হৈছিল শেষৰ বিছ নম্বৰ ছবিখনত দেখা গৈছে এই আক্ৰমণত নিহত আৰক্ষী বিষয়াক শ্ৰদ্ধাঞ্জলি জনোৱা মুম্বাইৰ সন্তাসবাদী আক্ৰমণত জ্যেষ্ঠ আৰক্ষী বিষয়া হেমন্ত কাৰকাৰে অশোক কামতে আৰু বিজয় চালস্কাৰ শ্বহীদ হৈছিল তেওঁলোকক কামা চিকিৎসালয়ৰ বাহিৰত সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰিছিল